নমস্কাৰ বন্ধুসকল, আপোনালোকক আমাৰ নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে আজি দিনটোৰ অসমীয়া ৰাশিফল। আমি প্ৰথমতে আজি দিনটোৰ পঞ্চাংগসমূহ জানি লওঁ আহক। আজি ইংৰাজী 2024 চনৰ অক্টোবৰ মাহৰ 24 তাৰিখ আৰু অসমীয়া 1946 শতাব্দৰ কাতি মাহৰ 7 তাৰিখ। আজি বৃহস্পতিবাৰ, কৃষ্ণ পক্ষ অষ্টমী তিথি আৰু পুনৰ্বসু নক্ষত্ৰ। আজি সূৰ্যোদয় হ'ব 5:27:09 আৰু আজি সূৰ্যাস্ত হ'ব 4:47:20। আজি দিনটোৰ ৰাহুকাল আছে দুপৰীয়া 12:42 পৰা 1:57 আৰু আজি দিনটোৰ বিশেষ শুভ সময় হ'ব দুপৰীয়া 2:00 পৰা 2:40। আজি জন্ম হ'লে জাতক জাতিকাৰ কৰ্কট ৰাশি বিপ্ৰবৰ্ণ আৰু দেৱগণ হ'ব, আৰু যদি আজি আদ্যায়িত হয় তেতিয়া কান্তাযোগ হ'ব। বিভিন্ন শুভকৰ্মৰ বাবে আজি এটা অতি উন্নত দিন। যাত্ৰাত আজি দক্ষিণ দিশৰ বাহিৰে আন দিশলৈ ভাল থাকিব। খাদ্যত তেল, নাৰিকল, মাছ মাংস আদি আজি নিষিদ্ধ। আহক এতিয়া আমি আৰম্ভ কৰোঁ আজি দিনটোৰ ৰাশিফলসমূহ ক্ৰমান্বয়ে মেষ ৰাশিৰ পৰা। কৰ্মৰ পৰিৱেশত আজি আপুনি আশা কৰি থকা কোনো শুভ সংবাদ লাভ কৰিব, কিন্তু ইয়াৰ বাবে আপুনি আজি দিনৰ শেষলৈকে অপেক্ষা কৰিব লগা হ'ব পাৰে। নিবনুৱাই আজি কৰা দূৰভ্ৰমণ লাভজনক প্ৰমাণিত হ'ব। শিক্ষাৰ্থীয়ে কোনো গুৰুত্বপূৰ্ণ কৰ্ম সম্পাদনৰ ক্ষেত্ৰত আপোনাৰ ঘনিষ্ঠ বন্ধুৰ সহযোগ ল'ব লগা হ'ব, সহযোগত আপুনি উপকৃত হ'ব। প্ৰিয় ব্যক্তিৰ লগত কোনো কাৰণত আপোনাৰ মতভেদ থাকিব পাৰে, কিন্তু ইয়াৰ ফলত যাতে পৰিৱেশ নিম্নগামী নহয় তাৰ প্ৰতি আজি আপুনি লক্ষ্য ৰাখিব লাগিব। দূৰণিৰ কোনো আত্মীয়ৰ শুভ সংবাদে গৃহসুখ বৃদ্ধি কৰিব। ব্যৱসায়ত অধিক ব্যস্ততাৰে আজিৰ দিনটো আপুনি অতিক্ৰম কৰিব লাগিব, কিন্তু অধিক উপাৰ্জনৰ ফলত আপোনাৰ ভাগৰ অনুভৱ নহয়। আপোনাৰ আজি হালধীয়া ৰঙৰ 3 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰঙৰ 6 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ বিষ ৰাশিলৈ। আজি আপোনাৰ চকুৰ সামান্য সমস্যা অনুভৱ হ'ব পাৰে, কিন্তু কৰ্মক্ষেত্ৰত আপোনাৰ সফলতাও অব্যাহত থাকিব। নিবনুৱাই আশা কৰি থকা কোনো শুভ সংবাদ আজি লাভ কৰিব, য'ত আপোনাৰ উৎসাহ বৃদ্ধি পাব। শিক্ষাৰ্থীয়ে প্ৰকাশ কৰা স্পষ্টবাদিতাৰ ফলত যাতে ঘনিষ্ঠ বন্ধুৰ মনত আঘাত নহয় তাৰ প্ৰতি লক্ষ্য ৰখা আৱশ্যক। আজি আপোনাৰ মতামতসমূহত প্ৰিয় ব্যক্তিৰ সমৰ্থন আৰু সহযোগিতাই আপোনাক এটা উৎসাহপূৰ্ণ দিন উপহাৰ দিব। গৃহত কোনো ধৰ্মীয় কৰ্মত আজি আপোনাৰ ব্যস্ততা বৃদ্ধি পাব আৰু ইয়াত আপোনাৰ খৰচো কিছু বাঢ়িব। ব্যৱসায় পৰিৱেশ আন দিনৰ তুলনাত আজি সামান্য নিম্নমানৰ। তাৰোপৰি ভুল সিদ্ধান্তজনিত কাৰণত যাতে আপুনি অকস্মাত আৰ্থিক ক্ষতিৰ সন্মুখীন নহয় তাৰ প্ৰতিও সাৱধানতা লোৱা আৱশ্যক। আপোনাৰ আজি গোলপীয়া ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু 6 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ মিথুন ৰাশিলৈ। কৰ্মৰ পৰিৱেশত কোনো গুৰুত্বপূৰ্ণ কৰ্ম সম্পাদনৰ বাবে আজি আপুনি আপোনাৰ সহকৰ্মী বন্ধুৰ সহযোগ ল'ব লগা হ'ব। শিক্ষাৰ্থীয়ে স্বাস্থ্যজনিত কাৰণত যাতে শিক্ষাৰ পৰিৱেশ অৱলম্বিত নহয় তাৰ প্ৰতি সাৱধানতা লওক। নিবনুৱাই কোনো সামাজিক অনুষ্ঠানত অংশগ্ৰহণ কৰি আজি কোনো প্ৰভাৱশালী আৰু মহত্বপূৰ্ণ ব্যক্তিৰ লগত সুসম্পৰ্ক গঢ়ি তুলিব পাৰিব। ভ্ৰমণ সংক্ৰান্ত কাৰণত আজি আপুনি আপোনাৰ প্ৰিয় ব্যক্তিৰ পৰা আঁতৰি থাকিব লাগিব। মতৰ পাৰ্থক্যই গৃহ পৰিৱেশৰ আনন্দ যাতে নকমায় তাৰ প্ৰতি লক্ষ্য ৰাখক। আত্মীয় ধৰ্মীয় কৰ্মত আপুনি আজি অংশগ্ৰহণ কৰিব লগাও হ'ব পাৰে। নতুন ব্যৱসায় আৰম্ভ কৰিবৰ বাবে আজি আপুনি এটা অতি উন্নত দিন আপোনাৰ হাতত লাভ কৰিব। আজি আপোনাৰ পাতল হালধীয়া ৰঙৰ 6 সংখ্যা অধিক শুভ থাকিব
আৰু বগা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ কৰ্কট ৰাশিলৈ। স্বাস্থ্যজনিত সমস্যাৰ লগতে বিভিন্ন প্ৰকাৰৰ ব্যক্তিগত বেমেজালিয়ে আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰিব পাৰে। নিবনুৱাই বুদ্ধিহীনতাৰ ফলত যাতে আৰ্থিক উন্নতিৰ কোনো উন্নত সুযোগ নষ্ট নহয় তাৰ প্ৰতি সাৱধানতা লোৱা আৱশ্যক। শিক্ষাৰ্থীয়ে কোনো দিশত পোৱা সফলতাত আজি জ্যেষ্ঠজনৰ পৰা প্ৰশংসিত হ'ব। আপোনাৰ ব্যৱহাৰ বা আচৰণত আপোনাৰ প্ৰিয় ব্যক্তি যাতে অসন্তুষ্ট নহয় তাৰ প্ৰতি সাৱধানতা গ্ৰহণ কৰক। গৃহ পৰিৱেশত কোনো পুৰণা সমস্যা সমাধান কৰি আপুনি আজি সন্তুষ্টি লাভ কৰিব। অকস্মাত কোনো অপ্ৰত্যাশিত উৎসৰ পৰা ব্যৱসায়ীয়ে অৰ্থপ্ৰাপ্তিত চিন্তামুক্ত হ'ব। আজি আপোনাৰ হালধীয়া ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ সিংহ ৰাশিলৈ। মানসিক অৱসাদৰ ফলত যাতে আপুনি আজি কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ বাবে মনোবল বঢ়াওক। কৰ্মক্ষেত্ৰতো আপোনাৰ মনোযোগ কিছু কমাৰ আশংকা আছে। নিবনুৱাই বন্ধুৰ সংগত গ্ৰহণ কৰা কোনো নতুন পৰিকল্পনাত আজি নেতৃত্বৰ দায়িত্ব বহন কৰিব লগা হ'ব। ক্ৰীড়া আদি প্ৰতিযোগিতামূলক ক্ষেত্ৰত শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰি সুনাম অৰ্জন কৰিব পাৰিব। কিন্তু অকস্মাত কোনো প্ৰকাৰে আঘাত নাপাবলৈও আজি আপুনি সাৱধানতাও ল'ব লাগিব। প্ৰিয় ব্যক্তিৰ অনুপস্থিতিত আপোনাৰ মনত চিন্তা থাকিলেও পৰিৱেশ আপোনাৰ পক্ষতে থাকিব। কোনো বিশেষ সামগ্ৰী ক্ৰয় কৰি আজি আপুনি নিজৰ আশা পূৰণ কৰাৰ লগতে পাৰিবাৰিক সুখো বঢ়াব পাৰিব। ব্যৱসায়ীয়ে কোনো নতুন আঁচনি ধন বিনিয়োগৰ ক্ষেত্ৰত আজি এনে দিশত থকা দক্ষ ব্যক্তিৰ পৰামৰ্শ লোৱা অতি আৱশ্যক। আজি আপোনাৰ পাতল হালধীয়া ৰঙৰ ছয় সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ কন্যা ৰাশিলৈ। কৰ্মৰ পৰিৱেশত আজি কোনো ব্যক্তিৰ আচৰণ বা মন্তব্য প্ৰকাশত আপুনি নিজৰ সংযম বঢ়াব লগা হ'ব পাৰে। নিবনুৱাই কোনো নতুন প্ৰতিষ্ঠিত ব্যক্তিৰ লগত আজি সুসম্পৰ্ক গঢ়ি তুলিব পাৰিব আৰু এনে ব্যক্তিৰ পৰামৰ্শ গ্ৰহণত আপুনি আৰ্থিক উন্নতিৰ নতুন সংযোগ লাভ কৰিব। পৰীক্ষা আদিত কোনো শুভ সংবাদ লাভত শিক্ষাৰ্থীৰ উৎসাহ বৃদ্ধি পাব আৰু বস্ত্ৰ আদি সামগ্ৰী প্ৰাপ্তিটো আজি আপোনাৰ আশা পূৰণ হ'ব। কোনো মাংগলিক কৰ্মত প্ৰিয় ব্যক্তিৰ সংগত আজি আপুনি কিছু শ্ৰেষ্ঠতম সময় অতিবাহিত কৰিব পাৰিব। গৃহত কোনো মাংগলিক কৰ্ম আয়োজনত আপোনাৰ আজি ব্যস্ততা বঢ়াৰ লগতে ব্যয়ো বাঢ়িব। স্বাস্থ্যজনিত কাৰণত ব্যৱসায় পৰিৱেশ যাতে নিম্নগামী নহয় তাৰ প্ৰতি যত্ন লওক। আপোনাৰ আজি হালধীয়া ৰঙৰ তিনি সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ তুলা ৰাশিলৈ। স্বাস্থ্যৰ প্ৰতি আজি আপোনাক অধিক যত্নৰ আৱশ্যক। কোনো অপ্ৰত্যাশিত সংবাদত আপোনাৰ আজি কৰ্মও পৰিৱৰ্তন হ'ব পাৰে। নিবনুৱাই কোনো সামাজিক অনুষ্ঠানত অধিক ব্যস্ততাৰে আজিৰ দিনটো অতিক্ৰম কৰিব লাগিব। কোনো দিশত হোৱা সামান্য বিফলতাত শিক্ষাৰ্থীয়ে দুশ্চিন্তাগ্ৰস্ত নহ'বলৈ মানসিক দৃঢ়তা বঢ়োৱা আৱশ্যক, কিয়নো শিক্ষাত থকা আপোনাৰ স্থান আৰু মান অপৰিৱৰ্তিত থাকিব। আপোনাৰ মতামতসমূহত আজি প্ৰিয় ব্যক্তিৰ সমৰ্থন আৰু সহযোগিতাই আপোনাক আজি এটা শ্ৰেষ্ঠতম দিন উপহাৰ দিব। গৃহ পৰিৱেশত স্বাস্থ্যজনিত কাৰণত আজি আপোনাৰ খৰচ সামান্য বাঢ়িব পাৰে, কিন্তু কোনো সম্পদো ক্ৰয় কৰি আপুনি পাৰিবাৰিক সুখত সুখীও হ'ব পাৰিব। ব্যৱসায়ীয়ে কোনো ব্যক্তিক আজি আৰ্থিক সহযোগিতা আগবঢ়াই নিজৰ আৰ্থিক পৰিৱেশ যাতে নিম্নগামী নহয় তাৰ প্ৰতি সাৱধানতা লোৱা আৱশ্যক। আপোনাৰ আজি গোলপীয়া ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ বৃশ্চিক ৰাশিলৈ। আজি অধিক পৰিশ্ৰম আৰু ব্যস্ততাৰে আপোনাৰ দিনটো অতিক্ৰম হ'ব। নিবনুৱাই
বন্ধুৰ সংগত কৰা চমু ভ্ৰমণ সফলতাৰে আৰু আনন্দেৰে পৰিপূৰ্ণ হ'ব। শিক্ষাৰ্থীয়ে কোনো ঘনিষ্ঠ বন্ধুক দিয়া কোনো প্ৰতিশ্ৰুতি ৰাখিব নোৱাৰি চিন্তিত হ'লেও আপোনালোকৰ পাৰস্পৰিক বন্ধুত্ব দিয়াৰ কোনো অশুভ প্ৰভাৱ নপৰে। প্ৰেমৰ দিশত অৱহেলিত সমস্যা সমাধানৰ বাবে আজি আপুনি নিজৰ হাতত এটা শ্ৰেষ্ঠতম দিন লাভ কৰিব। পৰিৱেশত সকলো দিশতে পাৰিবাৰিক সহযোগিতাই আপোনাক উৎসাহ থাকিব। কোনো সম্পদো আজি আপুনি ক্ৰয় কৰিব পাৰে। ব্যৱসায়ত উপাৰ্জনত আপোনাৰ সন্তুষ্টি থাকিব। আজি আপুনি পুৰণা সমস্যা সমাধান কৰিও সুখী হ'ব পাৰিব। আপোনাৰ আজি হালধীয়া ৰঙৰ 3 সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰঙৰ 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ ধনু ৰাশিলৈ। কৰ্মৰ পৰিৱেশত আজি বিভিন্ন প্ৰকাৰৰ বেমেজালিৰ আপুনি সন্মুখীন হ'ব পাৰে, যদিও আপোনাৰ সফলতাও অব্যাহত থাকিব। কিন্তু আজি আপোনাৰ মানসিক পৰিশ্ৰম কিছু বাঢ়িব। নিবনুৱাই আজি নতুন কোনো পৰিকল্পনাত ধন বিনিয়োগৰ পৰা আঁতৰি থকা আৱশ্যক, কিয়নো ইয়াত আপোনাৰ আৰ্থিক ক্ষতিৰ আশংকাহে বৃদ্ধি পাব। মত পাৰ্থক্যৰ ফলত শিক্ষাৰ্থীয়ে ঘনিষ্ঠ বন্ধুৰ লগত যাতে বিতৰ্ক আদি নহয় তাৰ প্ৰতি সাৱধানতা লওক, কিয়নো ইয়াৰ ফলত আপোনাৰ শুভাকাংক্ষী বন্ধু হ্ৰাসৰ আশংকা বাঢ়িব। প্ৰিয় ব্যক্তিৰ লগত কোনো কাৰণত আপোনাৰ মতভেদ হ'ব পাৰে, হ'লেও আপোনাৰ আজি পাতল হালধীয়া ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ মকৰ ৰাশিলৈ। কৰ্মৰ পৰিৱেশত আজি অধিক ব্যস্ততাৰে আপোনাৰ দিনটো অতিক্ৰম হ'ব। নিবনুৱাই আজি কোনো বাহন আদি সম্পদ ক্ৰয় কৰিব পাৰে। শিক্ষাৰ ক্ষেত্ৰত কোনো সংবাদ লাভত আপোনাৰ আজি অহেতুক দুশ্চিন্তা বাঢ়িব পাৰে। ঘনিষ্ঠ বন্ধুৰ লগত বাদ বিবাদ আদি নহ'বলৈও আজি আপুনি যত্ন ল'ব লাগিব। প্ৰেমৰ দিশত অকস্মাত কোনো নতুন সমস্যা যাতে উদ্ভৱ নহয় তাৰ প্ৰতি আপুনি সাৱধানতা লোৱা আৱশ্যক। গৃহত পুত্ৰ কন্যাৰ বাবে আপোনাৰ আজি খৰচ বাঢ়িব। কোনো আপোন ব্যক্তিক আজি আপুনি আৰ্থিক সহযোগিতাও দিব লগা হ'ব পাৰে। ব্যৱসায়ত অকস্মাত নতুন আৰ্থিক সংযোগ আজি আপোনাৰ উৎসাহ বৃদ্ধিৰ কাৰণ হ'ব। আজি আপোনাৰ হালধীয়া ৰঙৰ 2 সংখ্যা অধিক শুভ থাকিব, ক'লা ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ কুম্ভ ৰাশিলৈ। আজি স্বাস্থ্যৰ প্ৰতি আপুনি অধিক মনোযোগী হ'ব লাগিব, যাতে স্বাস্থ্যজনিত কাৰণত অকস্মাত আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয়। নিবনুৱাই আজি কোনো কাৰণত ঘনিষ্ঠ বন্ধুৰ চাপ সহ্য কৰিব লাগিব। শিক্ষাৰ্থীয়ে আশা কৰি থকা কোনো শুভ সংবাদ আজি লাভ কৰিব। কোনো বিশেষ দিশত ঘনিষ্ঠ বন্ধুৰ সহযোগতো আপুনি আজি উপকৃত হ'ব। আজিৰ দিনটো আপোনাৰ উদ্বিগ্নতাৰে অতিক্ৰম হ'লেও দিনৰ শেষলৈ আপুনি প্ৰিয় ব্যক্তিৰ সংগত সুখী হ'ব পাৰিব। আন কোনোবাই আজি বিবাহৰ আলোচনাত অগ্ৰগতি দিব পাৰিব। গৃহত ভূমি বাহন আদি সমস্যা সমাধান কৰি আপুনি সন্তুষ্টি লাভ কৰিব, যদিও ইয়াত আপোনাৰ খৰচ বাঢ়িব। ব্যৱসায়ত দিনৰ আৰম্ভণি আজি বহুত উন্নত, কিন্তু দিনৰ শেষলৈ আপোনাৰ বিভিন্ন সৰু সৰু সমস্যা সমাধানত অধিক খৰচ হ'ব। আজি আপোনাৰ গোলপীয়া ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু 3 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ মীন ৰাশিলৈ। কৰ্মৰ পৰিৱেশত একাধিক দায়িত্ব পালনত আজি আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব। কোনো গুৰুত্বপূৰ্ণ ক্ষেত্ৰত আজি আপুনি জ্যেষ্ঠ ব্যক্তিৰ সহযোগিতাও ল'ব লগা হ'ব। নিবনুৱাৰ আজিৰ ভ্ৰমণ ব্যয়বহুল হ'লেও সফলতাৰে পৰিপূৰ্ণ থাকিব। শিক্ষাৰ সকলো দিশতে আপোনাৰ কৰ্মোন্নতি অব্যাহত থাকিব, যদিও আজি কোনো বিশেষ দিশত যাতে আপোনাৰ ভুল সিদ্ধান্ত গ্ৰহণ নহয় তাৰ প্ৰতি আপুনি সতৰ্কতা ল'ব লাগিব। মত পাৰ্থক্যৰ ফলত প্ৰেমৰ পৰিৱেশ যাতে নিম্নগামী নহয় তাৰ বাবে আপুনি আজি সাৱধানতা গ্ৰহণ কৰক। গৃহত কোনো সম্পদ আজি আপুনি ক্ৰয় কৰিব পাৰে। ইয়াত আপোনাৰ আশা পূৰণৰ লগতে পাৰিবাৰিক সুখ বাঢ়িব। কোনো মাংগলিক কৰ্ম অনুষ্ঠিত কৰিবলৈও আয়োজন কৰিব পাৰে।
ব্যৱসায় সংক্ৰান্তত কৰা চমূহ ভ্ৰমণ আপোনাৰ বাবে আজি লাভজনক প্ৰমাণিত হ'ব। আজি আপোনাৰ গুলপীয়া ৰঙৰ ছয় সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰঙৰ তিনি সংখ্যা অধিক অশুভ হ'ব। প্ৰিয় দৰ্শক বন্ধু, অনুগ্ৰহ কৰি আজিৰ ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব, লগতে আজিৰ ৰাশিফল চাই আপুনি কেনে পালে আৰু আপোনাৰ কেনেদৰে মিলিছে আমাক কমেণ্ট কৰি জনাব। কোনো ধৰণৰ প্ৰশ্ন যদি থাকে তেতিয়াহ'লে কমেণ্ট বক্সত লিখক, আমি আপোনাক সহায় কৰি অতিশয় আনন্দিত হ'ব পাৰিম। অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছোঁ। ধন্যবাদ।